ইমান জংঘল হৈছে বাটটো বাপ এইটোৱে বাৰী আমাৰ নিজৰ বাটটো চিনি নাপা তই জংঘল দেখা পাইছে পাছো হা কিমান জংঘল হৈছে ধান মাখা দেখিয়া হা আৰু বাটত দেখিয়া কিমান জংঘল এই মাছ চাফা কৰিব লাগিব তই যি গম পাইছে হাৰত মোবাইলটো পিটি থাকিলে নহ'ব গম পাইছে কাটা কামে লাগি দিয়া আকৌ নহয় তই যি কাম চাফা নকৰা মোবাইলটো খালি পিটি থাকা হ'ব দে মই তই কাম কৰি থাকাতে এই জংঘল চাফা কৰ মই এটা মাছি হাতটা আহো গম পাইছে না কাম নকৰা ৰাখিবি কিন্তু কাম কৰি থাকাতে কাম কৰিম দিয়া ইয়াতে কিবা খোৱা বস্তু আছে বিস্কুট ইটিৰ পৰা নাপি গম পাইছে কাম কৰা হোৱাৰ পিছত খাবি কাম কৰা মাথা ভাঙি দিম ভাও মাৰি কেনে কাম কৰ মই আহিছো বাপ্পা বহুত ধান হৈছে দেই এইবিলাক কিন্তু ধান খেতি ভাল হৈছে জংঘল হৈছে পেন পৰা কাম কৰিছে নে কাম কৰিছে আকৌ কাম কৰাই নাই আগৰি দেখোন মানুহ ধৰিলে আৰু এই মাছ চাফা কৰিব লাগিব গম পাইছে নে নাই নৰু পিতে নৰা কি চলি জন্ম দিলি তোৰ মই ইমান দুৰ্বল মোৰ দুৰ্বল বেটাই একো কাম কৰিবা নৰা অলপ কাম কৰি ভাগৰি পৰা মোৰ দুৰ্বল বেটাই মোৰ দুৰ্বল বেটাই একো কাম কৰিবা নৰা অলপ কাম কৰি ভাগৰি পৰা মোৰ দুৰ্বল বেটাই মোৰ বেটাই স্কুলকে পঠাইছিলো ডাঙৰ মানুহ হবি বুলি গাছৰ তলত আড্ডা মাৰি স্কুল জীৱন পাৰ কৰিলি বেটাই মোৰ দুৰ্বল বেটাই একো কাম কৰিবা নৰা অলপ কাম কৰি ভাগৰি পৰা মোৰ দুৰ্বল বেটাই মোৰ বেটাই দিনত দিনটো থাকা তই মোবাইলত ব্যস্ত ঘৰৰ কামত কৰিবা নোৱাৰা অলপ কষ্ট তই বেটাই মোৰ দুৰ্বল বেটাই একো কাম কৰিবা নৰা অলপ কাম কৰি ভাগৰি পৰা মোৰ দুৰ্বল বেটাই